প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে তৈয়াৰ কৰা কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। ভেনিলা টি টাইম কেক। অতি কম সামগ্ৰীৰে আমি অভেন ব্যৱহাৰ নকৰাকৈ এনেদৰে কোমলকৈ কেক এটা তৈয়াৰ কৰিব পাৰোঁ ঘৰতে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। তাৰ বাবে এয়া মই এটা 6 ইঞ্চিৰ বাতি লৈছোঁ। এইটো মই প্ৰেছাৰ কুকাৰ ছেপাৰেটৰ বাতি লৈছোঁ। আপোনালোকে কেক বনাবলৈ যি বাতি ব্যৱহাৰ কৰে তেনেদৰে লৈ ল'ব। এতিয়া বাতিটো আমি প্ৰথমতে ৰেডি কৰি ল'ম কেকৰ বেটাৰখিনি বনোৱাৰ আগতে। তাৰ কাৰণে এয়া ৰিফাইন তেল চাৰিওফালে সানি লৈছোঁ আৰু এখন বাটাৰ পেপাৰ বাতিটোৰ চাইজত কাটি লৈ এনেদৰে পাতি লৈছোঁ। বাটাৰ পেপাৰৰ ঠাইত আপোনালোকে নৰ্মেল বগা কাগজো ব্যৱহাৰ কৰিব পাৰে, তেতিয়া কাগজখিলাৰ ওপৰতো অকণমান তেল লগাই ল'ব। এতিয়া আহক আমি কেকৰ মিশ্ৰণখিনি বনাই লওঁ। তাৰ বাবে এয়া এটা ডাঙৰ বাতি লৈছোঁ, তাতে ৰুম টেম্পাৰেচাৰত থকা 3টা কণী ভাঙি লৈছোঁ। যদি আপোনালোকে ফ্ৰিজত থয় তেতিয়াহ'লে কেকটো বনোৱাৰ আগত আধা ঘণ্টা বা এঘণ্টামানৰ আগত ফ্ৰিজৰ পৰা উলিয়াই ৰাখিব। কেকটো বনাওঁতে এটা কথা মন কৰিব, গোটেই সামগ্ৰীখিনি যাতে ৰুম টেম্পাৰেচাৰত থাকে। এয়া মই কণীকেইটা এতিয়া বাতিটোলৈ ভাঙি লৈছোঁ। সামগ্ৰীখিনি জুখিবৰ বাবে মই মেজাৰমেণ্ট কাপ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো এটা চাহৰ কাপ নাইবা বাতি লৈ ল'ব আৰু একেটা বাতি বা কাপেৰেই গোটেই সামগ্ৰীখিনি জুখিব, তেতিয়া জোখবোৰ সঠিক হ'ব। এতিয়া মই এডাল হেণ্ড হুইক্সৰ সহায়ত কণীকেইটা প্ৰথমতে ফেটি ল'ম, বা ইলেক্ট্ৰিক ব্লেণ্ডাৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। 2-3 মিনিটমানৰ কাৰণে এনেদৰে এতিয়া ফেটি ল'ম। এইখিনি সময়তে চেনিখিনিও যোগ কৰি দিছোঁ। ইয়াত চেনি লৈছোঁ আধা কাপ আৰু মন কৰিছে গোটা চেনিয়ে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিত মাৰিও ল'ব পাৰে, তেতিয়া সোনকালে গলিব, বেছি সময় ফেটি থাকিব নালাগে। লগতে দিছোঁ আধা কাপ ৰিফাইন তেল। এতিয়া চেনিখিনি গলি যোৱালৈকে খুব ভালদৰে ফেটি থাকিম। ফেটিবৰ কাৰণে মই হেণ্ড হুইক্স ব্যৱহাৰ কৰিছোঁ। যদি আপোনালোকৰ এনেধৰণৰ হেণ্ড হুইক্স নাথাকে তেতিয়া অকণমান ডাঙৰ চামুচ নাইবা হেতা এখন লৈ ল'ব আৰু তেনেদৰেই মিশ্ৰণখিনি ফেটিব পাৰিব। এইখিনি সময়ত কেকৰ মিশ্ৰণটো খুব ভালদৰে ফেটিব, তেতিয়া কেকটো খুবেই কোমল হয়। কিন্তু শুকান সামগ্ৰী যোগ কৰাৰ পিছত বেছি সময় আমি কেকৰ মিশ্ৰণটো ফেটি থাকিব নালাগে। এতিয়া ইয়াতে মই যোগ কৰিছোঁ ভেনিলা এছেঞ্চ। ইয়াৰ ঠাইত আপোনালোকে ইলাচি গুড়িও দিব পাৰে। কেকত তেতিয়া ডিমৰ গোন্ধটো নাহে। যিহেতু ভেনিলা কেক বনাইছোঁ সেইবাবে মই এতিয়া ভেনিলা এছেঞ্চ সৰু চামুচেৰে এচামুচ যোগ কৰি দিছোঁ। এতিয়া এছেঞ্চখিনি দিয়াৰ পিছতো ভালদৰে এবাৰ মিলাই ল'লোঁ আৰু ফেটোতে এনেদৰে একেটা ডাইৰেকশ্যনতে ফেটিব। এয়া মোৰ ভালকৈ ফেটি লোৱা হৈ গ'ল, চেনিখিনিও ধুনীয়াকৈ গলি গৈছে। এতিয়া ইয়াতে যোগ কৰিম শুকান সামগ্ৰীখিনি। এনেদৰে চেকনি এখন পাতি লৈছোঁ। আপোনালোকে শুকান সামগ্ৰীখিনি বেলেগকৈ চালিও ল'ব পাৰে, তাৰপিছত কম কমকৈ দি ইয়াতে মিক্স কৰিব পাৰে, কিন্তু মই একেবাৰতে এয়া কৰি লৈছোঁ যিহেতু কেকটো বৰ বেছি ডাঙৰ নহয়। এয়া মই এতিয়া চেকনিখনত দিছোঁ 1 কাপ ময়দা। ময়দাৰ ঠাইত আপোনালোকে আটাও ব্যৱহাৰ কৰিব পাৰে। সামান্য পৰিমাণৰ নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বলৈ। লগতে দিছোঁ এয়া বেকিং পাউডাৰ সৰু চামুচেৰে এচামুচ। সামগ্ৰীৰ জোখখিনি ডেছক্ৰিপশ্যন বক্সত লিখি দিম। আপোনালোকৰ যদি অকণমান খেলিমেলি লাগে ভিডিঅ'টোত, তাত চাই ল'ব পাৰিব। এতিয়া শুকান সামগ্ৰীখিনি ভালদৰে চালি ল'ব। এনেদৰে চালি লোৱাটো খুবেই প্ৰয়োজনীয়। এনেদৰে চালি লোৱাৰ পাছত এতিয়া মই হুইক্সডালৰ সহায়ত খুব লাহে লাহে একেটা ডাইৰেকশ্যনতে মিশ্ৰণখিনি মিলাই আছোঁ। এইখিনি সময়ত বেছি জোৰেৰে কেকৰ মিশ্ৰণটো ফেটিব নালাগে বা অভাৰ মিক্স কৰিও নেপেলাব। ময়দাখিনি যেতিয়া দেখিব যে ধুনীয়াকৈ মিলি গৈছে, তাতকৈ আৰু মিলাই থাকিব নালাগে। অভাৰ মিক্স কৰি দিলে কেকৰ ওপৰ ভাগটো টান টান হৈ যায়। এয়া মোৰ ভালদৰে মিলাই লোৱা হৈ গ'ল। মন কৰিছে ইয়াত অকণো গোটা গোটা নাই আৰু ময়দাখিনিও ধুনীয়াকৈ মিলি গ'ল। কেইছেকেণ্ডমানৰ ভিতৰতে ধুনীয়াকৈ হৈ যায়। যদি আপোনালোকে ভাবে যে মিশ্ৰণটো অলপমান টান হৈছে, তেতিয়া ইয়াতে এচামুচমান গাখীৰ যোগ কৰি মিলাই ল'ব পাৰিব। কোনটো জোখত ৰাখিছোঁ আপোনালোকক দেখুৱাইছোঁ। এয়া মন কৰিছে ওপৰৰ পৰা দি দিলে যাতে ৰিবনডালৰ নিচিনাকৈ পৰে বা তলত জিগজেগ পেটাৰ্ণ এটাত পৰিছে, এনেধৰণৰ হ'ব লাগে। তাৰমানে খুব বেছি ডাঠো নহয় আৰু একেবাৰে পাতলো নহয়। এতিয়া মই ইয়াতে ডাঙৰ চামুচেৰে 2 চামুচমান ট্ৰুটি ফ্ৰুটি লৈছোঁ। ট্ৰুটি ফ্ৰুটিখিনিত অকণমান ময়দা সানি লৈছোঁ যাতে কেকটোৰ ভিতৰখিনিত ধুনীয়াকৈ স্প্ৰেড হৈ থাকে। ময়দা সানি যদি আমি নিদিওঁ তেতিয়াহ'লে কি হ'ব, তললৈ বহি যায়গৈ। কিন্তু ধুনীয়াকৈ স্প্ৰেড হৈ থাকিলে পিছত কটাৰ পিছত ভাল লাগে পিচটো। আপোনালোকে ইয়াত যিকোনো মন পচন্দৰ ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে। এতিয়া খুব লাহে লাহে আকৌ এবাৰ এনেদৰে মিলাই লৈছোঁ। ড্ৰাই ফ্ৰুটছ দিয়াটো একেবাৰে অপশ্যনেল হয়, নিদিয়াকৈ আপোনালোকে কেকটো বনাব পাৰে। তেনেদৰে খাবলৈও খুবেই ভাল হয়।
এতিয়া মিশ্ৰণখিনি এনেদৰে থৈ নিদিব, লগে লগে আগতে ৰেডি কৰি থোৱা কেক টিনটোত ঢালি দিব। সেইবাবে কেক টিনটো আগতীয়াকৈ ৰেডি কৰি থ'ব লাগে। বাতিটো 2-3বাৰমান এনেদৰে থপথপাই দিব যাতে ভিতৰত থকা এয়াৰ বাবলছখিনি ওলাই আহে। কেক আপোনালোকে যিটো বাতিত বনাইছে এটা কথা মন কৰিব, মিশ্ৰণখিনি যাতে আধালৈকে থাকে, কাৰণ অকণমান ফুলিবলৈও জেগা লাগিব। ওপৰলৈকে যদি দি দিয়ে ফুলি আহি মিশ্ৰণখিনি পৰি যাব আৰু কেকটো বেয়া হ'ব। ওপৰতো অকণমান টুটি ফ্ৰুটি এনেদৰে ময়দা সানি মই ছটিয়াই দিছোঁ। এইদৰে কৰিলে টুটি ফ্ৰুটিখিনি বা ড্ৰাই ফ্ৰুটছখিনি ওপৰতে থাকিব, তললৈ সোমাই নাযায়। আজিৰ কেকটো মই কুকাৰতে বেক কৰিম। তাৰ বাবে এয়া কুকাৰটো ঢাকন লগাই এডাল ষ্টেণ্ড পাতি মিডিয়াম জুইত 10 মিনিটমানৰ কাৰণে গৰম হ'বলৈ দি থৈছিলোঁ। মন কৰিছে কুকাৰটো গৰম হৈ আছে। এতিয়া কেক টিনটো সাৱধানে বহুৱাই দিছোঁ। একে প্ৰচেছতে আপোনালোকে কেৰাহীও ল'ব পাৰে। মাত্ৰ মন কৰিব কেৰাহীৰ ঢাকনিখন যাতে ভালদৰে খায়, হাৱা যাতে গৈ নাথাকে সেইটো মন কৰিব। আপোনালোকে প্ৰেছাৰৰ সাঁফৰখনো লগাব পাৰে, হুইচেল আৰু গাস্কেটডাল খুলি দিব, কিন্তু মই আজি এনেধৰণৰ এখন ঢাকনিয়ে ব্যৱহাৰ কৰিছোঁ। এতিয়া গেছৰ ফ্লেমটো লগে লগে কমাই দিব, কম জুইত কেকটো ভালদৰে সিজিবলৈ দিব। প্ৰায় 45 মিনিটমান সময় লাগিব। আধা ঘণ্টামানৰ পিছত আপোনালোকে চেক কৰিব পাৰে, কিন্তু তাৰ আগত ঢাকনি খুলি চাই নাথাকিব। তেতিয়া কেকৰ যিটো টেম্পাৰেচাৰত কেকটো সিজি আছে, টেম্পাৰেচাৰ ডাউন হৈ যায়, আৰু টেম্পাৰেচাৰ ডাউন হৈ গ'লে কেকটো কেতিয়াও ভাল নহ'ব। যদিও ফুলি আহিছিলে পিছত মাছটো ডবি যোৱাৰ নিচিনা হৈ যাব। কাৰণ আপোনালোকৰ কিছুমান কমেণ্ট পাই থাকোঁ, সেইবাবে কথাখিনি যিমান পাৰোঁ ক'বলৈ চেষ্টা কৰিছোঁ। এয়া মই সম্পূৰ্ণ 45 মিনিটৰ পিছত আপোনালোকক দেখুৱাইছোঁ। দেখিছে কেকটো ধুনীয়াকৈ ফুলি আহিছে, আৰু এতিয়া সিজিছেনে নাই চেক কৰি ল'ম। তাৰ বাবে শলা নাইবা চুৰি এখন মাজৰ অংশত এনেদৰে খুচি চাব। যদি কেঁচা মিশ্ৰণ লাগি অহা নাই তেতিয়াহ'লে গম পাব যে কেকটো ভালদৰে সিজিলে। যদিহে এইদৰে সুমুৱাই দিওঁতে কেঁচা মিশ্ৰণ লাগি আহিছে তেতিয়াহ'লে গম পাব যে ভালকৈ সিজা নাই, আৰু তেতিয়া আৰু 5 মিনিটমানৰ কাৰণে আপোনালোকে কেকটো সিজিবলৈ দিব। এয়া মই গেছটো অফ কৰি পেলাই বাতিটো বাহিৰত উলিয়াই থৈছিলোঁ। অলপ ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক মই উলিয়াই দেখুৱাইছোঁ। একেবাৰে গৰম হৈ থাকোঁতে উলিয়াব নালাগে, তেতিয়া কেকটো ভাগি যাব। অলপ যেতিয়া ঠাণ্ডা হ'ব তেতিয়া ছাইডটো এনেদৰে লুজ কৰি উলিয়াই ল'ব। এয়া দেখিছে সহজতে ওলাই আহিল। এতিয়া বাটাৰ পেপাৰখনো আঁতৰাই লৈছোঁ। এয়া মই কেকটো এতিয়া কাটি দেখুৱাইছোঁ। ভিতৰখিনি দেখিছাগে ধৰিব পাৰিছে কিমান কোমল হৈছে। এনেধৰণৰ জালি জালি হ'লেই গম পাব যে কেকটো খুবেই কোমল হ'ব। যিসকল শিকাৰু তেওঁলোকৰ বাবে আজিৰ ৰেচিপিটো মই আগবঢ়ালোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।